আন এক খবৰলৈ অৰ্থাৎ ৰাজ্যিক পৰ্যায়ৰ অসমৰ খবৰ মাজুলীৰ খবৰ পুনৰ বিজেপিৰ দখলত থাকিল মাজুলী বিধানসভা বৃহৎ ভোটৰ ব্যৱধানত জয়ী হল বিজেপিৰ প্ৰাৰ্থী ভুৱন গাম 42,129টা ভোটৰ ব্যৱধানত জয়ী লাভ কৰে ভুৱন গামে পৰাস্ত হয় অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰী ভুৱন গামৰ ভুৱন বুলুৱা হাঁহিয়ে মহিলে মাজুলীবাসী মাজুলীবাসীৰ মৰমত এতিয়া বুকুদাত সদ্য নিৰ্বাচিত বিধায়ক ভুৱন গামৰ মাজুলী উপনিৰ্বাচনৰ ফলাফলত বিজয়ী হোৱা বিধায়ক ভুৱন গামক লৈ বিজেপিৰ শিবিৰত পাৰ নিচিকা উল্লাস কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উত্তৰসূৰী বিধায়ক ভুৱন গামে 41,000ৰো অধিক ভোটৰ ব্যৱধানত পৰাস্ত কৰিলে বিৰোধী প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰীক মাজুলীয়ে যি বিচাৰিছিল তাকেই পালে এই জয় মাজুলীৰ জয় জয়ৰ পিছতে এই প্ৰথম প্ৰতিক্ৰিয়া মাজুলীৰ নৱনিৰ্বাচিত বিধায়ক ভুৱন গামৰ মই পোনপ্ৰথমে মাজুলীৰ ৰাইজক প্ৰণাম জনাব লাগিব সত্ৰ অধিকাৰ প্ৰভুসকলক প্ৰণাম জনাব লাগিব মনটো খুব ভাল লাগিছে এইটো মাজুলী ৰাইজৰ একচুৱেলি এইটো মোৰ জয় নহয় কাৰণ মাজুলী ৰাইজে যিটো বিচাৰিছিলে সেইটো পাইছে ইফালে নৱনিৰ্বাচিত বিধায়কক লৈ মাজুলীত সমদল বাহিৰ কৰিলে সমৰ্থকসকলে এখন সৰু চাহৰ দোকানৰ পৰা ৰাজনীতিৰ পথাৰত ভৰি থৈছিল ভুৱন গামে মাজুলীৰ 2 নম্বৰ ফুটুকি গাঁৱত জন্ম লাভ কৰিছিল ভুৱন গামে ফুটুকি গাঁৱৰ পৰা দিছপুৰলৈ যাত্ৰা কৰাৰ মাজৰ পথত বহু সংগ্ৰামৰ মুখামুখি হৈছে ভুৱন গামে শিক্ষা গ্ৰহণৰ সময়তেই গড়মূৰত এখন চিমেণ্টৰ দোকান দিছিল হাত দিছিল কাঠৰ ব্যৱসায়তো গুৱাহাটীৰ ট্ৰাইবেল গেষ্ট হাউচৰ কাষত এখন সৰু চাহৰ দোকান দিয়াৰ সময়তে সংস্পৰ্শলৈ আহিছিল বহু ৰাজনৈতিক নেতাৰ তাৰ পিছত অধ্যৱসায়ৰ গুণত মহানগৰীৰ কেইবাস্থানত হোটেল ডেলিকেচিকে ধৰি আন ব্যৱসায়িক প্ৰতিষ্ঠান স্থাপন কৰি নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিল ভুৱন গামে এসময়ত টি এম পি কে দলৰ নেতৃত্ব লোৱা ভুৱন গামে বিজেপিলৈ অহাৰ পিছতেই মাজুলীৰ টিকটৰ দাবী তুলিছিল পিছে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মাজুলীক প্ৰতিনিধিত্ব কৰাৰ বাবে সেই সুযোগ অহা নাছিল কিন্তু সৰ্বানন্দ সোণোৱালে কেন্দ্ৰীয় ৰাজনীতিত ভৰি থোৱাৰ লগে লগে মাজুলীবাসীৰ আশা প্ৰত্যাশাৰ অন্যতম থল হৈ পৰে ভুৱন গাম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত মাজুলীবাসীৰ সকলো সপোন পূৰণ কৰিবলৈ সক্ষম হ'ব বুলি মন্তব্য কৰিছে নৱনিৰ্বাচিত বিধায়ক ভুৱন গামে মই লোকৰ নিচিনা প্ৰলোভন দিব নাজানো মিছা কথা ক'ব নোৱাৰো মই যি কাম কৰিম মই কাম কৰি যাব পাৰোঁ মই কৰিয়ে যাম যিজন মুখ্যমন্ত্ৰী নেতৃত্বত মই কাম কৰিবলৈ পাম সেই নেতৃত্বত মই সঁচাকৈ মই মাজুলীৰ সমস্যা সমাধান কৰিব পাৰিম বুলি মই নিজকে বিশ্বাস বৃহস্পতিবাৰে ঘোষিত হোৱা মাজুলী উপনিৰ্বাচনৰ ফলাফলত বিজেপি প্ৰাৰ্থীৰ জয় হল ঠিকেই পিছে ভুৱন গামে ভাঙিব নোৱাৰিলে সৰ্বানন্দ সোণোৱালে গঢ়ি যোৱা পূৰ্বৰ ৰেকৰ্ড 21ৰ নিৰ্বাচনত সোণোৱালে লাভ কৰিছিল 71,436টা ভোট গামে পালে 66,094টা ভোট সোণোৱালৰ জয়ৰ ব্যৱধান আছিল 43,172টা গাম প্ৰায় 41,500তেই সন্তুষ্ট হৈ থাকিল কিন্তু ব্যৱধান যি নহওক সকলো বিৰোধীৰ সমৰ্থন পায়ো চিত্তৰঞ্জিত নহ'ল এজেপিৰ চিত্তৰঞ্জনৰ ভুৱন গামৰ জয়ত বিজেপিৰ বহু শীৰ্ষ নেতাই জ্ঞাপন কৰিছে শুভেচ্ছা বাণী অসমত আজিৰ তাৰিখত বিৰোধী শূন্য হৈ পৰিছে আজি কংগ্ৰেছৰ দৰে দল এটাই যেতিয়া গৰুখুটিত গৈ তেওঁলোকৰ সভাপতিয়ে বুকুৰ গোটাম ফালিব সেইসকল মানুহৰ কাৰণে তেতিয়া খিলঞ্জীয়া অসমীয়া মানুহে কেতিয়াও কংগ্ৰেছৰ ওচৰত থিয় হ'ব নোৱাৰে আজি আপোনালোকে সংবাদ মাধ্যমত হয়তো এ জে পিক এটা দল বনাই ৰাখিছে কিন্তু সংবাদ মাধ্যমতে তেওঁলোক দল ৰাইজৰ মাজত ক'ত দল ভাস্কৰ কটকীৰ সহযোগত মাজুলীৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট